এয়া আমাৰ ডাৰ্চি উৎপাত কৰি আছে আৰু তাই মাহীয়েকৰ মোবাইলটো আনি পেলাই চাৰ্জত লগাব বিচাৰি আছে। এতিয়া অলপ অলপ জানা হৈছে যিহেতু। হাই গাইজ, ৱেলকাম বেক টু মাই এনাদাৰ ব্লগ। আৰু আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ মই আবেলি সময়ৰ পৰা। আৰু ভণ্টি এতিয়া ডিউটিৰ পৰা আহি পাইছে, আহি পেলাই ইয়াতে বহি আছে, চোফাত আহি পেলাই বহিছে তাই। আৰু বহাৰ লগে লগে তাইৰ মোবাইলটো লৈ গৈছে মোনে, লৈ যাই পেলাই মানে তাই চাৰ্জত লগাব, কিবা কৰিব, তাই মানে খেলি থাকিব আৰু মোবাইলটো লৈ পেলাই। কিন্তু তাই মানে ভালকৈ বস্তুটো লগাবও নাজানে, কিন্তু তথাপি তাইক লাগে আৰু মানে লগাব, মানে চেষ্টা কৰি আছে। আৰু যিহেতু তাই অলপ অলপ জানা হৈছে এতিয়া আগতকৈ, মানে কোনটো বস্তু কি কৰিব লাগে, ক'ত ইউজ কৰিব লাগে, চববিলাকে জানা হৈছে। আৰু দুটা এটা মাতো ওলাইছে, মানে চেণ্টেন্সবিলাক ক'ব পৰা হোৱা নাই আৰু, মানে ৱৰ্ডবিলাক ক'ব পৰা হৈছে আৰু। আৰু যিবিলাক কোৱা যায় চব বুজি পায়, মানে তাই চব বস্তু কেচ কৰি লয়, কিন্তু ক'ব নাজানে, ইচাৰাত দেখাই দিয়ে। আৰু যিহেতু সৰু আছে এতিয়াও, আৰু তাই মাতটো এনেও অলপ দেৰিকেই ওলাইছে, তো আমি টেনশ্যন কৰি আছিলোঁ মাতটো কিয় ওলোৱা নাই, কিন্তু এতিয়া মাত ওলাই গৈছে, আম্মা পাপা এইবিলাক মাত ওলাই গৈছে তাই। আৰু তাই এতিয়া মোবাইলটো চাৰ্জত দিবৰ কাৰণে পূৰা ব্যস্ত হৈ গৈছে। আৰু মাহীয়েকেও দেখাই দেখাই দি আছে, মানে কেনেকৈ চাৰ্জত দিব লাগিব তাইক দেখাই দি আছে। আৰু ভয়ো লাগে, ক'ৰবাত মোবাইলটো দলিয়াই দিব নে কি বা কৰিব। কি আনিছা? চিপছ বালিমাৰ পৰা লোৱাচোন চিপছটো। মোক মৰম দিব লাগিব, কি বুলি কৈছো তোমাক? বাবলি মাহির চিপস নাই, তুমি যদি মম নাই তাহলে বাবলি মাহির চিপস নাই। মম দে বাবলি মাহির, যা দিয়া মোক, দিয়া মই খাম দিয়া বাবলি মাহির, দিয়া মই খাম দিয়া। মোৰ লগত ধেমালি কৰি আহিলোঁ পাকঘৰলৈ, আৰু পাকঘৰত এতিয়া ভাত খাম কেইটামান। তো এতিয়া ভোট জলকীয়া আৰু কণী এনেকৈ সানিছোঁ, আৰু ভণ্টি সিফালে অলপমান চাটনি বনাই আছে মিক্সিত দি পেলাই। তাই চাটনি খাই কেতিয়াবা ভাল পায়, আৰু কণী এনেকৈ পিটিকি দালিৰ লগত মানে খাবৰ কাৰণে ৰেডি কৰি লৈছোঁ। তাই ভাত খাই যোৱা নাছিল, তো আহি পেলাই ভাত খাবৰ কাৰণে ইচ্ছা কৰিছে। তো দুয়োটাৰে বাচন দুখন আমি লৈ লৈছোঁ এতিয়া, আৰু মই পূৰা সানি দিছোঁ। কিন্তু ভোট জলকীয়া তামাম হাতত লাগিব, মানে উপায় নাই, তথাপি দিছোঁ আৰু। মানে তাই মানে ভোট জলকীয়া খাই, তামাম ভোট জলকীয়া খাই, তাই যিকোনো বটা বা মানে চাটনিত আলু পিটিকাত তাই ভোট জলকীয়া দুটাকে ভাঙি দিব। আৰু এইফালে বনাইছে দুটা ভোট জলকীয়া দি পেলাই বনাইছে, মটৰ চাটনি বনাইছে আৰু ইয়াতে। তাৰপিছত খাই লৈ আমাৰ ডিউটিৰ পৰা আহিল, তাৰপিছত আমি চাহ খালোঁ, আৰু চাহ খাবৰ কাৰণে চাহ ৰেডি কৰি লৈছোঁ। এনেই চিম্পলি অলপমান চাহ খাইছোঁ। পিছত বাবলি ক'লে যে মুনুক অলপমান শাৰী পিন্ধাই দিওঁ, চাওঁ তাই কেইদিনমান হ'ল কৈ আছে, মানে তাইক শাৰী পিন্ধাই পেলাই। এইটো বাবলিৰ ব্লাউজ আছিল যেতিয়া তাই একদম সৰু আছিল, তেতিয়াৰে ব্লাউজ, এই বগা ব্লাউজটো। আৰু তাই কৈছে এইটো মানে মুনুৰ কাৰণে থৈ দিছে আৰু, তো মুনুক পিন্ধাই পেলাই ফটো উঠালে, ফটো শ্বুট কৰিলে। আৰু তাৰপিছত আব্বা অহাৰ পিছত তাই কি কৰিছে, আব্বাক কৈ আছে নেইল পলিচ লগাই দিবৰ কাৰণে। আৰু তাই নেইল পলিচ লগাই
सब बिलाक नेल पलिश माने बेया करि दिए ओत लगाबो तोत लगाबो आरो जेतु स्वाली मानु हियतर माने इन्ट्रेस्ट टु नेल पलिश लिपस्टिक काजल एबिलाकते बेसी पाउडर एबिलाकते बेसी पुतला सुतला ना लागार पुतला दिले पुतलाक पाउडर लगाय दिबो काजल लगाय दिबो आब्बा कयसे नेल पलिश लगाय दिबो कारण आरो आब्बा आमाके केतियो नेल पलिश लगाय दिया ना सिरा ताई पुरा नेल पलिश लगाय दियासे आजार हले नातिनि एकतु पुरा मरम आसे आरो मय अलपान मेहेंदी लगाय लैसिलु ताई कयसे लगाय दिबो कारण आरो आब्बा को ताईते लगाय दिबो कारण आब्बा हाथ दुखन दिसे किंतु आब्बा गलो गलो भय करे गन दिया ना गधुली बाबली अर्डर करि आनिले मोमो किंतु पैसा केटा एने पानीत गल मोमो खाई कोनो माने लाभ न होल मोमो भितर चिकन विकेन एको नाय आरो इमान माने बकवास मोमो लागिसे मय एटा खाय आरो माने याक कर दिस पर ना खाओ आरो माने एनेकुआ लागिसे माने पैसा केटा पूरा टोटली पानीत गुजि गयसे आरो इमान बेया मोमो मय लाइफत केत्ते खुआ नासिलु इमाने बेया ताते चिकेन बुला बुस्तुए नाय आरो अकल पियाज आरो पियाज एको खुआद नाय पिसत अब्बाय आको कले तुमि कि खाबा पिसत आरो अब्बाय चिकेन पेटिस लय आहिल चिकेन पेटिस केटा बकवास माने एकदम माने ताते चिकेन आसे किन्तु माने गरम गरम करि दिया नाय एकदम माने ठंडा पेटिस आरो साहर लगत लइसो खाओ कारण मय एक कामर खाइ पेलाय आरो माने ना खालु आरो माने खाबो एकदम इच्छा जुआ नाय तो बाद दिलु एबिलाक जि आसिल अकल साहे खाइ ललु তাৰ পিছত ভণ্টিয়ে মোনক গোটেই তাইৰ মেকআপৰ বস্তু ওলাই দিছে আৰু চববিলাক তাই এটা এটাকৈ চাই আছে আৰু তাই যিহেতু এইবিলাক বস্তুৰ ওপৰত খুব মানে ৰাপ মানে মোৰো মেকআপৰ বস্তু যিমান আছে চব উলিয়াই দিলে তাই খুব ভাল পায় আৰু এটা এটাকৈ ওলাই লৈছে আৰু কোনটো ক'ত লগাব লাগিব মানে কাজল ক'ত লগাব লাগিব লিপষ্টিক ক'ত লগাব লাগিব মানে আই শ্বেড ক'ত লগাব লাগিব ফনি ক'ত লগাব চব মানে চব জানে মানে আমি লগাই থাকোঁ ন তাই পুৰা মানে চাই থাকে আৰু সেইবিলাক ক'ত ক'ত কি লগাব লাগিব আৰু সেই হিচাপে তাই লৈ লৈছে আৰু যিহেতু এইবিলাক জানা হৈছে আৰু ডাঙৰ হ'লে যে মোৰ বস্তুবিলাক কি উৎপাত কৰিব চব লুকাই থ'ব লাগিব মানে এতিয়াৰ পৰাই এতিয়াই ৰুমত আহি পেলাই যদি সেইবিলাক বস্তু বাহিৰত দেখা পায় মানে গোটেই ওপৰত বাকী ল'ব মানে ভাঙি ছিঙি পেলাবৰ কাৰণে চেষ্টা কৰিব এইবিলাক কৰি থাকে মানে খুলিব নোৱাৰে উল্টাকৈ খুলি দিয়ে তো ভাঙি যোৱাৰ এটা চান্স থাকি যায় আৰু ভণ্টি পূৰা ওলাই ওলাই দিছে এতিয়া লিখিব দিছে তাইক অকল কলম লাগে এক বাকচ কলম মানে গোটেই শেষ কৰি দিছে বাপেকে একবাৰ কচ কলম আনি দিছিলে সেই কলমবিলাক অ' তাকিছে ত' তাকিছে মুখা খুলিছে দলিয়াই পেলাই দিছে চব ভাঙি ছিঙি চব চেচ কৰি দিছে ৱালত আঁকিছে আৰু তাই মানে কলমটো খুব ধুনীয়াকৈ ধৰিব পাৰে আৰু লিখিব নাজানিলেও এনে আঁকি আঁকি মানে হাতখন তাইৰ পূৰা মানে পাকৈত হৈ গৈছে আৰু য'তে ত'তে বিচনাটো আঁকিছে বাবলীৰ বিচনাত আঁকি থৈ আহিছে বাবলীৰ বিচনা মানে ইমান মানে লেতেৰা কৰিছে বিচনা চাদৰখন মানে যিটো ভাষা নাই বগা বিচনা চাদৰ বগা ৱাল চব বতে লেতেৰা কৰি একদম জিতি কৈ দিছে ইয়াত দেখাই আছে তাই পূৰা ভাওনা আৰু তাই এটা ইমান উৎপাত কৰি থাকে তো মোৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ আৰু মুনুৰ কথাবিলাক আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ তাই কি কৰে কি নকৰে আৰু আগলৈ যাতে মই নতুন নতুন ভিডিঅ' আনিব পাৰোঁ তাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰি দিব মোৰ ভিডিঅ'জবিলাক আৰু ফেচবুকত মোৰ এটা পেজ আছে ডাৰ্চিছ মম তাত আপোনালোকে ফ'ল' কৰি দিব পাৰে মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব পাৰে যদি ভাল লাগিছে আৰু প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো যাতে মই নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিব পাৰোঁ থেংক ইউ সো মাছ ফৰ ৱাচিং